যোৰহাট সংসদীয় সমষ্টিৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰক্ষেপিত প্ৰাৰ্থী তপন কুমাৰ গগৈ ডাঙৰীয়াৰ স্বাস্থ্যৰ এটা আপডেট আমি লৈ আহিছোঁ তাৰপৰা আগতে আমি দেখাই ল'ব বিচাৰিছোঁ চৌৰান্নব্বৈ নং সোণাৰী বিধানসভা সমষ্টিত আছোঁ যোনটো তেখেতৰ গৃহ সমষ্টি তপন কুমাৰ গগৈৰ গৃহ সমষ্টি আৰু ৰতনপুৰ চাহ বাগিচাৰ পৰিৱেশ এবাৰ দেখাব বিচাৰিছোঁ প্ৰায় চাৰি শতাধিক পুৰুষ মহিলা শ্ৰমিক জনসাধাৰণে তপন কুমাৰ গগৈ নেতৃত্বত ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে এয়া হৈছে পৰিৱেশ প্ৰথমতে দেখাই লৈছোঁ এই যোগদান কাৰ্যসূচীৰ এক দৃশ্য আৰু ইয়াৰ পিছত লগে লগে আমি তপন কুমাৰ গগৈ ডাঙৰীয়াৰ সৈতে কথা পতাৰ চেষ্টা কৰিম যিহেতু তেখেতৰ স্বাস্থ্যৰ কথা কৈছোঁ সকলোৱে গম পায় তেখেতে স্বাস্থ্যজনিত কাৰণত আচলতে তেখেতৰ অস্ত্ৰোপচাৰ সম্পন্ন হৈছে আৰু তেখেতে এতিয়া ৱাকাৰ আৰু হুইল চেয়াৰৰ সহযোগত তেখেতে ইলেকশ্যনৰ যিসমূহ কাম কাজ ৰাইজৰ ওচৰলৈ যোৱা তেওঁলোকে অব্যাহত ৰাখিছে আৰু শেহতীয়াকৈ তেখেতৰ স্বাস্থ্যৰ আপডেট কেনেকুৱা হৈ আছে কি হৈ আছে আমি জানিব বিচাৰিম শেহতীয়াকৈ এতিয়া আমি যিহেতু গম পাইছোঁ আপোনাৰ স্বাস্থ্যৰ কথা লাষ্ট আপডেট চবেই জানিব বিচাৰিছে যে আপোনাৰ স্বাস্থ্যৰ লাষ্ট আপডেটটো কি হৈ আছে এইট্টি পাৰ্চেণ্ট ভাল এতিয়ালৈকে আৰু টুৱেণ্টি পাৰ্চেণ্ট আছে এই টুৱেণ্টি পাৰ্চেণ্টটো আমি আৰু কেইদিনমানৰ ভিতৰতে ৰাইজৰ আশীৰ্বাদত সকলো ভাল হৈ যাব মই আকৌ পুনৰ আগৰ নিচিনাকৈ খোজকাঢ়ি ৰাইজৰ ওচৰলৈ যাব পাৰিম কালি এখন আপোনাৰ এক্স ৰেও হৈ গৈছে তাত কি কি কৈছে সেইকাৰণে কৈছোঁ এক্স ৰে চোৱাৰ পিছত ডাক্তৰে একদম কৈছে খুব ভাল এইট্টি পাৰ্চেণ্ট একদম সুন্দৰভাৱে যোৰা লাগিছে টুৱেণ্টি পাৰ্চেণ্ট আছে সেইকাৰণে এই টুৱেণ্টি পাৰ্চেণ্টটো এইকেইটা দিনৰ ভিতৰতে সেইখিনি চব ঠিক হ'ব তেওঁলোকে দৰৱাতি দি আছে আৰু একদম সোনকালে ৰাইজৰ আশীৰ্বাদত মই খোজকাঢ়ি যাব পাৰিম আৰু আৰু যদি অকণমান কেম্পেইনিঙৰ কথা লৈ আহোঁ আজি ৰতনপুৰ নিচিনা চাহ বাগিচা ইয়াত য'ত মানে ভাৰতীয় জনতা পাৰ্টীৰ তেনে সংখ্যক কৰ্মী নাছিলে আজি প্ৰায় চাৰি শতাধিকে যোগদান কৰিছে কি ক'ব নহয় এইটোতো অৱধাৰিত কাৰণ ভাৰতীয় জনতা পাৰ্টী দলটোৰ প্ৰতি আকৰ্ষিত হৈ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ কাম কাজৰ প্ৰতি আকৰ্ষিত হৈ অসমৰ মাননীয় মুখ্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কাম কাজৰ প্ৰতি আকৰ্ষিত হৈ ভাৰতীয় জনতা পাৰ্টিত যোগদান চলি আছে সমগ্ৰ ভাৰতবৰ্ষত চলি আছে অসমত চলি আছে যোৰহাট লোকসভাত চলি আছে সোণাৰীতো চলি আছে আজি আমাৰ হৰেণ টাতি ডাঙৰীয়াৰ নেতৃত্বত আজি ৰতনপুৰত এ চি এম এছৰ সম্পাদকৰ পৰা আদি কৰি কংগ্ৰেছত যিসকল আছিল সেইসকলে সকলোৱে আজি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিলে আৰু তেওঁলোকৰ যোগদান যোগদানে আমাৰ দলটোক অধিক শক্তিশালী কৰিব আৰু আমি একেলগে অধিক শক্তিয়ালী ৰূপত দলটোক আগুৱাই নিবৰ কাৰণে আমি সক্ষম হ'ব পাৰিম সাম্প্ৰতিক যোৰহাটত যিটো ৰাজনীতি দেখা গৈছে সকলোৱে যোৰহাটৰ ৰাজনীতিৰ কথা পাতিছে যে গালি গালাজ নহয় বা ব্যক্তিগত আক্ৰমণ নহয় উন্নয়ন আৰু এনেধৰণৰ কথা সমিলমিলে আদৰ্শবাদী ৰাজনীতিৰ কথা কৈ আছে সকলোৱে আপুনি কি ক'ব বিচাৰিব নহয় নহয় সেইটোতো হয়েই কাৰণ আমিতো কাকো গালি পাৰিবলৈ টিকেট লোৱা নাই আমি উন্নয়নৰ কথা ক'বৰ কাৰণে টিকেট লৈছোঁ এই ৰতনপুৰ চাহ বাগিচা তিয়গ গাঁও এইবিলাক বৃহৎ এটা অঞ্চল এই ৰাস্তাটো হৈছে ঐতিহাসিক ৰাস্তা তলিয়ালি এই ৰাস্তাটো যদি আপোনালোকে চাই ষোল্ল চনৰ আগত কি অৱস্থাত আছিল আৰু ষোল্ল চনৰ পিছত আজিৰ তাৰিখত কি অৱস্থাত আছিল এখনো দলং নাছিল ইয়াত যিকেইখন দলং আছে এখনো দলং সেই সময়ত নাছিল একদম জৰাজীৰ্ণ অৱস্থাত পাৰ হ'ব নোৱাৰে কিন্তু মই অসম চৰকাৰ যেতিয়া মন্ত্ৰী হৈ আছিলোঁ লগে লগে ৰাস্তা বনাই দিলোঁ একেলগে গোটেইখন দলং বনোৱাৰ ব্যৱস্থা কৰি দিলোঁ এইখন বাগানৰ ৰাস্তা নিৰ্মাণ কৰিবৰ কাৰণে পদক্ষেপ ল'লোঁ ইয়াত লাইট দিবৰ কাৰণে পদক্ষেপ ললোঁ এইবিলাকতো আমাৰ চৰকাৰৰ দিনত হৈছে ৰাইজে উন্নয়ন বিচাৰে সদায় আৰু এই উন্নয়নমূলক কথাবিলাক কৈতো আমি ৰাইজৰ ওচৰলৈ যাব লাগিব কাৰোবাক গালি পাৰি ৰাইজৰ ওচৰলৈ গৈতো লাভ নাই সেইকাৰণে গালি গালাজ বন্ধ আমি উন্নয়নমূলক কথাবিলাক লৈ ৰাইজৰ ওচৰলৈ যাম কাৰণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া সমগ্ৰ ভাৰতবৰ্ষৰ আজি উন্নয়নৰ যোৱাৰ আৰম্ভ কৰি দিছে আজি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি ইয়াত বিকাশৰ যাত্ৰা আৰম্ভ কৰিছে গোটেই যোৰহাট লোকসভাত যে উন্নয়নমূলক কামবিলাক চলি আছে আজি জনসাধাৰণে বিচাৰিছে যে উন্নয়নমূলক কামবিলাক চলি থাকিব লাগিব আৰু জনসাধাৰণে যিবিলাক সা সুবিধা পাই আছে বেনিফিচিয়াৰী যিবিলাক সা সুবিধা পাই আছে সেইবিলাক পাই থাকিব লাগিব তাৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ব আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি সপোন যে অসমখনক ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যৰ ভিতৰত আনিব লাগিব সেই সপোন বাস্তৱ ৰূপায়িত হ'ব লাগিব তাৰ বাবে যোৰহাট লোকসভা সমষ্টি সাংসদগৰাকী ইয়াৰ পৰা জিকাই পঠাব লাগিব ৰাইজে নিৰ্ণয় লৈছে ইতিমধ্যে ইয়াৰ পৰা ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী হিচাপে মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে জনসাধাৰণে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো শ্ৰেণী ৰাইজে বিপুল ভোটত মোক যোৰহাট লোক সমষ্টিৰ পৰা জিকাই পঠাব মই আজিৰ তাৰিখত আপোনালোকৰ আগত এই আশ্বাস দিলোঁ আৰু শেহতীয়াকৈ আপুনি এটা আমাক আহ্বান জনাব লাগে যে আপুনি য়ুং ভোটাৰ্ছ যিখিনি আছে ইউথ ভোটাৰ্ছ কলেজ লেভেল ভোটাৰ্ছ যিখিনি আছে তেখেতসকলক কি ক'ব বিচাৰিব আজি আমাৰ চৰকাৰখনে সকলো শ্ৰেণী ভোটাৰৰ কাৰণে কাম কৰিছে সকলো শ্ৰেণী ৰাইজৰ কাৰণে কাম কৰিছে আপোনালোকে দেখিছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এতিয়া নতুনকৈ এখন আঁচনি ঘোষণা কৰিলে যে আজি আমাৰ যিসকল ছাত্ৰীয়ে মেট্ৰিক পৰীক্ষা দিছে মেট্ৰিক পৰীক্ষা দিয়া ছাত্ৰীসকলে মেট্ৰিক পাছ কৰাৰ লগে লগে তেওঁলোকক চৰকাৰে দহ হেজাৰকৈ টকা দিব এতিয়া আৰু এইকাৰণে দিব যে ছাত্ৰীগৰাকীয়ে ভালদৰে পঢ়া শুনা কৰিব লাগিব আৰু মাক দেউতাকে যাতে কষ্ট নাপায় এডমিশ্যনৰ কাৰণেই হওক কিতাপ পত্ৰ কিনিবৰ কাৰণে হওক যে মেট্ৰিক পাছ কৰাৰ লগে লগে দহ হেজাৰ পাব হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ লগে লগে ছাত্ৰীগৰাকীক বাৰ হেজাৰ টকা দিয়া হ'ব কিতাপ পত্ৰ কিনিবৰ কাৰণে এডমিশ্যন ল'বৰ কাৰণে আৰু ডিগ্ৰী পাছ কৰাৰ লগে লগে ছাত্ৰীগৰাকীক দিয়া হ'ব পোন্ধৰ হেজাৰকৈ টকা যাতে পি জি এডমিশ্যন লওঁতে তেওঁক কিতাপ কিনিব পাৰে তেওঁ যাতে এডমিশ্যনটো ল'ব পাৰে এই যে আমাৰ উঠি অহা প্ৰজন্মটোৰ কাৰণে নতুন প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে যে এই পদক্ষেপবিলাক লোৱা হৈছে আৰু ছাত্ৰসকলৰ কাৰণেও চৰকাৰে চিন্তা কৰি আছে ছাত্ৰসকলৰ কাৰণেও পদক্ষেপ কাৰণ আপোনালোকে দেখিছে যে এতিয়া আমাৰ এডমিশ্যন পঢ়া শুনাৰ ক্ষেত্ৰত কোনো পিতৃ মাতৃয়ে কেতিয়াও কষ্ট কৰিব নালাগে কাৰণ সকলো বিনামূলীয়া কৰি দিয়া হৈছে এডমিশ্যন সকলোখিনি সুবিধা প্ৰদান কৰা হৈছে এইখিনিতো আমাৰ ল'ৰা ছোৱালীবিলাকে সকলো সা সুবিধা পাই আছে সদায় এতিয়া ল'ৰা ছোৱালীবিলাকে ভালদৰে পঢ়া শুনা কৰিব লাগে চাকৰি বাকৰি এতিয়া মুকলি কৰি দিয়া হৈছে কোনো তাত ঘোঁচ কোনেও ল'ব নোৱাৰে একদম নিৰপেক্ষভাৱে সকলোৱে ইণ্টাৰভিউ দিলেই চাকৰি পোৱাৰ ব্যৱস্থা কৰি দিয়া হৈছে ক'তো কোনো পিতৃ মাতৃয়ে মাটি বিক্ৰী কৰি কাকো পইচা দিব নালাগে এতিয়া সম্পূৰ্ণ নিকাভাৱে আমাৰ ল'ৰা ছোৱালীখিনিয়ে পঢ়া শুনা কৰিলে চাকৰি পাব তেনেধৰণৰ ব্যৱস্থাৰে আগবঢ়া হৈছে সেইকাৰণে সকলো শ্ৰেণীৰ ৰাইজকে মই আহ্বান জনাইছোঁ সেই ছাত্ৰ ছাত্ৰীয়ে পৰা আৰম্ভ কৰি একেবাৰে বৃদ্ধসকললৈকে সকলো শ্ৰেণীৰ ৰাইজে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে ভাৰতীয় জনতা পক্ষ পাৰ্টীৰ পক্ষত আছে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত থাকিব আৰু ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীগৰাকীক ভোট দিয়াৰ পৰা জিকাই পঠাব মনোনয়ন দাখিল কৰাৰ আগতে হয়তো সম্ভৱতঃ আপুনি খোজকাঢ়িব পৰা হ'ব দুই ভৰিত মনোনয়ন পত্ৰ মই সাতাইছ তাৰিখে দিম আৰু সাতাইছ তাৰিখে মনোনয়ন পত্ৰ দিয়াৰ দিনা ডেফিনেটলি মই খোজকাঢ়ি যাবৰ কাৰণে চেষ্টা কৰিম আৰ প্ৰক্ষেপিত প্ৰাৰ্থী তপন কুমাৰ গগৈ ডাঙৰীয়া আৰু আমি জনাব বিচাৰিছোঁ যে সকলোকে সাতাইছ তাৰিখে মনোনয়ন দাখিল কৰিব আৰু মনোনয়ন দাখিল কৰিবলৈ তেখেতে যি যিহেতু তেখেতৰ ভৰিৰ অষ্ট্ৰোপচাৰ হৈছিলে তেখেতে এতিয়া হুইল চেয়াৰ আৰু ৱাকাৰৰ সহায়ত কেম্পেইনিং কৰি আছে বিভিন্ন উন্নয়ন সাধন কৰা জেগাসমূহলৈ গৈ ৰাইজক লগ কৰিছে আৰু সাতাইছ তাৰিখে তেখেতে ৱাকাৰৰ সহায়ত নহয় নিজেই খোজকাঢ়ি উপায়ুক্তৰ কাৰ্য আয়ুক্তৰ কাৰ্যালয়ত তেখেতে মনোনয়ন দাখিল কৰিব ইতিমধ্যে তেখেতে আমাক জানিবলৈ দিছে